কাহিনী শুনোৱা হওক, অসমীয়া কাহিনীৰ এক শ্ৰব্য সংকলন। নতুন লেখকৰ এই নতুন কাহিনীবোৰ শুনিবলৈ আজিয়ে ছাবস্ক্রাইব কৰক আমাৰ ইউটিউব চেনেল কাহিনী শুনোৱা হওক। এক নতুন কাহিনীলৈ মই দীপাংক শর্মায় আকৌ আহিছো আপোনালোকৰ মাজলৈ। আজিৰ কাহিনী দীপাংক শর্মাৰ ৰচিত এটি ভৌতিক গল্প, ৰুম নম্বৰ 302। আহকচোন কাহিনীৰ মাজলৈ আগবাঢ়ো। দিগন্ত এজন ফটো সাংবাদিক। গুৱাহাটীৰ পৰা প্ৰকাশিত এখন নামজ্বলা বাতৰি কাকতত কাম কৰে সি। বিভিন্ন ঠাই ভ্ৰমণ কৰি দিগন্তই খুব ভাল পায়। লগৰবোৰে তাক ধেমালিতে নাম কি দিছে জানে? হি ৱেন চাং। বেলেগ বেলেগ ঠাই ভ্ৰমণ কৰা আৰু ভৌতিক গল্প পঢ়া এই দুয়োটাই তাৰ হবি। প্ৰফেশ্যনৰ হেঁচাত সি বহুত ঠাই ঘূৰিবও লাগে। হবি আৰু প্ৰফেশ্যন দুয়োটাই মিলি যোৱাত সি অৱশ্যে যথেষ্ট সুখী। ভ্ৰমণৰ সময়ত আমনিদায়ক সময়বোৰ পাৰ কৰিবলৈ সি উলিয়াই লয় কোনো ভৌতিক গল্পৰ কিতাপ। অসমৰ পুৰণা গীৰ্জাঘৰ এই সম্পৰ্কীয় এটি লেখাৰ লগত দিবলৈ লগা কিছু ফটোৰ বাবে তাক আজি সি কাম কৰা কাকতখনে পঠিয়াইছে মধুপুৰলৈ। মধুপুৰ শদিয়াৰ পৰা কিছু নিলগৰ এখন সৰু ঠাই। প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ এই মধুপুৰত ব্ৰিটিছৰ যুগৰ বহু পুৰণা ঐতিহ্যমণ্ডিত গীৰ্জাঘৰ আছে। দিগন্তৰ কাম হ'ল এই পুৰণা ঐতিহ্যমণ্ডিত গীৰ্জাঘৰবোৰৰ কিছু ফটো তুলি কাকতলৈ আনিব লাগে। আশ্ৰয় লজ, মধুপুৰত থকা একমাত্ৰ লজ। মানুহ বেছি নহয় বাবে লজটোৰ অৱস্থা বৰ এটা ভাল নহয়। মেৰামতিৰ অভাৱ ইয়াত বাৰুকৈয়ে দেখা যায়। তথাপি উপায় নাপাই গুৱাহাটীৰ পৰা নাইট্ৰুপত আহি কেইবাখনো গাড়ী সলাই দিগন্ত উপস্থিত হলহি মধুপুৰৰ এই লজ আশ্ৰয়ত। লজটোত চেক ইন কৰাৰ পাছত ৰিচেপশ্যনিষ্টে চাবিটো দি ক'লে, ছাৰ এয়া লক চাবি, চিধা গৈ ৰাইট চাইডৰ 2 নম্বৰ ৰুমটো, ৰুম নম্বৰ 302। ৰুমটোত সোমাই সি দেখিলে ৰুমটো বৰ এটা চাফা নহয়। সোমায়ে কিবা যেন নিগেটিভ ফিলিংছ এটা অনুভৱ কৰিলে দিগন্ত। এৰা ভাগৰ লাগি আহিছেতো, সি ইমান মন নকৰিলে। লৰালৰিকৈ সি নিত্য কৰ্ম সমাপন কৰিলে, অলপ ফ্ৰেছ হৈ ল'ব বিচাৰিলে। ঘৰত ফোন এটা কৰি সি আহি পোৱাৰ কথা জনালে। পিছে মোবাইলৰ ছিগনেল ইয়াত বৰ কম, সেইকাৰণে কথা পাতিব নোৱাৰিলে ভালকে। খিৰিকীখন খুলি দিলে, এছাতি ঠাণ্ডা বতাহ সোমাই আহিল। একাপ চাহৰ অনুভৱ কৰিলে সি। ৰিচেপশ্যনত চাহৰ অৰ্ডাৰ দি সি বিচনাতে অকণ বাগৰ দিওঁ বুলি লওঁতে বিচনাখন কেনেকৈ শব্দ এটা কৰি উঠিল। বিচনাৰ তলৰ পৰা নিগনিৰ পোৱালি এটা বাহিৰলৈ লৰ মাৰিলে। ভাল লজখনত সোমালোহি আজি অ', সি মনতে ভাবিলে। লাহে লাহে চিলমিলকৈ টোপনি আহিব ধৰিছিল তাৰ। তেনেতে ওচৰতে থকা পানীৰ গিলাচটো জাৰটোত লাগি শব্দ কৰিব ধৰিলে। বিচনাখনো লৰি উঠিল। ঠিক তেনেতে বেৰতে ওলমি থকা ঘড়ীটো সৰি পৰিল। ভয়তে সি খকমককে সাৰ পাই উঠিল। দুৱাৰত কোনোবাই নকৰাৰ শুনা পালে সি। আন সকলো শব্দ নোহোৱা হৈ গ'ল। ভয়তে তাৰ অন্ধকণ্ঠ শুকাই গ'ল। লাহে লাহে আগবাঢ়ি গৈ সি দুৱাৰ খুলিলে। দেখে ৱেটাৰজনে চাহ আনি ৰৈ আছে। এতিয়াহে যেন সি সম্বিত ঘূৰাই পালে। ৱেটাৰজনে চাহ কাপ বিস্কুট কেইটামানৰ সৈতে আনি টেবুলত সজাই পেলাই ক'লে, ছাৰ ভূমিকম্প আহিছিল নহয়। গম পায় মাটিত পৰি থকা ঘড়ীটো আকৌ বেৰত ওলোমাই থৈ ক'লে, আজিকালি ভূমিকম্প খুব অহা হৈছে, কি যে হ'ব। এইবুলি কৈ ৱেটাৰজন ওলাই গ'ল। দিগন্তে মনে মনে বৰ লাজ পালে। চাহ কাপ খাই সি ভাবিলে, এই ভূতৰ গল্পবোৰ পঢ়া বাদ দিব লাগিব দেই, য'তে ত'তে অকল ভূতেই দেখা হৈছো মই আজিকালি। তাৰ নিজৰ ওপৰতে খং উঠিল। চাহ কাপ শেষ কৰি সি শুই পৰিল। পুৱা 11 বজাত সি সাৰ পালে। ব্ৰেকফাষ্ট কৰি লৰালৰিকৈ কেমেৰাৰ বেগ লেন্স আদি সকলোবোৰ সামৰি সি যাবলৈ ওলাল। লজৰ পৰা ওলাই ওচৰৰ ঘুমটিখনত পাণ এখন খাওঁ বুলি সোমালে সি। বঢ়িয়াকৈ পাণ এখন বনাই দিগন্তলৈ আগবঢ়াই দি দোকানীয়ে সুধিলে, দাদা আপোনাক আগতে দেখা নাই, নতুনকৈ আহিছে নি? সৰু সুৰা ঠাইবোৰত মানুহবোৰে প্ৰায় সকলোৱে ইজনে সিজনক চিনি পায়। সেয়ে নতুন মানুহ দেখিলে প্ৰায়ে এনেকৈ সোধে চিনাকি হ'বলৈ। দিগন্ত সেয়া জানে, সেয়ে সিমান নাভাবি সি উত্তৰ দিলে, এৰা মই আজি আহিছোঁ, এই আশ্ৰয় লজটোতে আছোঁ,
ৰুম নম্বৰ 302। সি যেন কিবা ভুলকৈহে ক'লে। দোকানীজনে আৰু তাত থকা আন গ্ৰাহকসকলে তালৈ অদ্ভুত ধৰণেৰে চালে। সি বৰ অকৱাৰ্ড ফিল কৰিলে। কি হ'ল, আচৰিত হ'ল যে? দিগন্তে সুধিলে। দোকানীজনে একো নক'লে। সিও আৰু ৰৈ নাথাকি পাণৰ পইচা দি তাৰ পৰা আঁতৰি আহিল। সৰু ঠাই, গতিকে ব্ৰিটিছৰ যুগৰ পুৰণা সেই ঐতিহ্যমণ্ডিত গীৰ্জাঘৰ থকা ঠাইডোখৰ বিচাৰি উলিয়াবলৈ তাৰ বৰ দিগদাৰ নহ'ল। গীৰ্জাঘৰৰ গেট খুলি লাহে লাহে সি ভিতৰলৈ আগবাঢ়িলে। কেমেৰাটোৰে বিভিন্ন এংগলত ফটো তুলিবলৈ ধৰিলে সি। গীৰ্জাঘৰটো আজিকালি ব্যৱহাৰ নহয়। গীৰ্জাঘৰৰ ৱালত বিভিন্ন ডিজাইনৰ কাৰুকাৰ্য এতিয়াও বিদ্যমান। সকলোবোৰ সি কেমেৰাত বন্দী কৰিলে। আটাইকেইটা গীৰ্জাঘৰৰ ফটো লওঁতে তাৰ ভালেমান দেৰি হ'ল। কাম শেষ কৰি ঘূৰি আহি লজ পাওঁতে দেৰিয়ে হ'ল। আজি থাকিব লাগিব, সি ভাবিলে। সেই বাছ ষ্টেণ্ড গৈ পিছদিনাৰ কাৰণে টিকেট কাটিলেগৈ। লজটোৰ যি অৱস্থা সেয়া চাই সি ৰাতি লজত ভাত নাখাওঁ বুলি ভাবিছিল। পিছে বাহিৰত খাবলৈকো ইয়াত ক'তোচোন ভাল হোটেলেই পাবলৈ নাই। গতিকে লজত খোৱাৰ বাহিৰে তাৰ আৰু অন্য উপায় নাই। আশ্ৰয় লজ গৈ পাই সেয়ে কেমেৰাৰ বেগটো ভালকৈ থৈ মুখ হাত ধুই ল'লে সি। তুলি অনা ফটোকেইখন এবাৰ সি চেক কৰিলে। ঠিকেই আছে ফটোকেইখন, সি মনতে ভাবিলে। টিভিটোকে চাওঁ বুলি ভাবি অন কৰি দেখে টেলিভিশ্যনটো বেয়া। চেহ, সি ফালতু লজটোত সোমালো দেই আজি, সি নিজকে কোৱা দি গ'লে। সি ৰিচেপশ্যনত ফোন কৰি ৰাতিৰ ডিনাৰৰ অৰ্ডাৰ দিলে আৰু অভ্যাসবশতঃ মোবাইলত খুলি ল'লে তাৰ পচন্দৰ এক ভৌতিক উপন্যাস আতংকত এনিশা। অলপ পিছত দুৱাৰত টুকৰ পৰিল। ৱেটাৰজনে ডিনাৰ আনি ৰুমত থৈ গ'ল। ভাগৰ লাগি থকা বাবে লৰালৰিকৈ ডিনাৰটো কৰি ল'লে সি। ডিনাৰ কৰি ডিনাৰ ছেটটো সি বাহিৰৰ বাৰাণ্ডাখনত উলিয়াই থ'লে। নহ'লে ৰাতি আকৌ নিগনি আহি শব্দ কৰি তাক শুবলৈ নিদিব, সি মনতে ভাবিলে। বাথৰুমত সোমাই মুখ হাত ধুই আহি বিচনাত ভাগৰুৱা দেহটো এৰি দিলে। ঘৰলৈ ফোন এটা কৰোঁ বুলি ভাবিলে, পিছে ছিগনেল নাই। নাই নহ'ব কণ্টেক্ট। বিচনাত থকা বেড ছুইচটো সি অফ কৰি দিলে। এক নিজান পৰিৱেশে আগুৰি ধৰিলে ৰুমটো। লাহে লাহে চকু দুটা মুঠ খাই আহিল তাৰ। বাহিৰত জিলিৰ মাত স্পষ্টকৈ শুনা গ'ল। মাজনিশা ঘড়ীত তেতিয়া সময় 2:30। চকী এখন চোঁচৰাই নিয়া শব্দত দিগন্তই খকমককৈ সাৰ পাই গ'ল। ৰুমৰ ভিতৰত থকা চকী দুখন যেন লৰি আছে। দেখিলে দুজন বিকৃত চেহেৰাৰ মানুহ তাত বহি আছে। সিহঁতৰ মুখ দুখন যেন আধা জ্বলি যোৱাৰ দৰে। চকুৰ মনিৰ দেখোন অস্তিত্বই নাই। দিগন্তই ভয়তে চিঞৰি দিলে, কোনজন, কেনেকৈ সোমালি ইয়াত? তাৰ ভালকৈ মনত আছে, ৰাতি ডিনাৰ প্লেটটো বাহিৰত থৈ আহোঁতে সি দুৱাৰ বন্ধ কৰিছিল। ৰুমত আৰু বেলেগ দুৱাৰো নাই, খিৰিকীখনো বন্ধ আছে। তেনেহ'লে ইহঁত কোন? দিগন্তই আকৌ চিঞৰিলে, নকওঁ কিয়, কেনেকৈ সোমালি? মই জন আৰু মই এলবাৰ্ট, আমিতো ইয়াত সদায় আছিলো আৰু আৰু সদায় থাকি। তোৰ এইখন ফটোত এই এই খুঁটাটোৰ ওচৰত চা চা, মই জন আৰু এইখন ফটোত মই এলবাৰ্ট, কনফিউশ্যন বক্সটোৰ ওচৰত চা চা। কিন্তু মই ফটো তোলোতে তাত তাততো কোনো কাকো দেখা নাছিলো। কথাষাৰ কৈয়ে দিগন্তে অনুভৱ কৰিলে যেন তাৰ ডিঙিটোত কোনোবা অশৰীৰী শক্তিয়ে তীব্ৰ জোৰত চেপি ধৰিছে। সি যেন কথা ক'ব পৰা নাই, কাণৰ ওচৰত কোনোবাই যেন তাক ক'ব ধৰিছে। তেতিয়া দেখা নাছিলি,
এতিয়া দেখিবি, ভালকৈ দেখিবি, কাৰণ কাইলৈৰ পৰা তইতো আমাৰ লগত থাকিবি। ফটো সাংবাদিক দিগন্তৰ মৃতদেহ পিছদিনা পুৱা শুই থকা অৱস্থাত লজত উদ্ধাৰ কৰা হ'ল। তাৰ পেপাৰৰ সহকৰ্মীখিনি গুৱাহাটীৰ পৰা আহি পাইছে। যোৱা তিনিমাহত এয়া তৃতীয়টো মৃতদেহ উদ্ধাৰ হৈছে লজটো। তদন্ত শেষ নোহোৱা পৰ্যন্ত পুলিচে লজটো বন্ধ কৰাৰ নিৰ্দেশ জাৰি কৰিছে। দিগন্তৰ কেমেৰা পৰীক্ষা কৰি তাত কোনো ফটো পোৱা নগ'ল। সি সঁচাকৈ ফটো তুলিছিল নে? যদি তুলিছিল তেন্তে কোনে ফটোবোৰ ডিলিট কৰিলে আৰু কিয়? দিগন্তৰ মৃতদেহৰ পষ্টমৰ্টেম কৰিব দিয়া হৈছে। কেমেৰাটো ফৰেনচিক পৰীক্ষাৰ বাবে দিয়া হৈছে। কেমেৰাত এনে কিবা ফটো আছিল নেকি যাৰ বাবে দিগন্তই প্ৰাণ হেৰুৱাব লগা হ'ল? এই লজখন থকা ঠাইখিনিত বহু আগতে এখন শ্মশান আছিল। সেয়ে কিছুমানে ভাবে এয়া কোনো অতৃপ্ত আত্মাৰ প্ৰতিশোধ নহয়তো। অনেক অনেক প্ৰশ্ন, কিন্তু উত্তৰ কাৰো ওচৰত নাই। ইতিমধ্যে দিগন্তৰ মৃতদেহ পষ্টমৰ্টেম কৰাৰ পিছত পৰিয়ালক গতাই দিয়া হৈছে। দিগন্তৰ মৃত্যু হোৱা এতিয়া ছয় মাহ হ'বৰ হ'ল। হত্যাৰ তদন্ত এতিয়াও চলি আছে। লজখন আজিও বন্ধ হৈ আছে। এতিয়াও মাজে মাজে কেমেৰাৰ ফ্লেশ্বৰ পোহৰ দেখা পোৱা যায়। ৰুম নম্বৰ 302ৰ পৰা।